প্ৰসংগ বহুবিবাহ নিষিদ্ধকৰণ বিপৰীত মেৰুত মুখ্যমন্ত্ৰী আজমল চৌব্বিছৰ পূৰ্বে ৰাজ্যত বহুবিবাহ নিষিদ্ধ আইন ইছলামত আছে চাৰিগৰাকীকৈ মহিলাৰ পানী গ্ৰহণৰ অনুমতি মুখ্যমন্ত্ৰীক প্ৰত্যাহ্বান জনায় সদম্ভ ঘোষণা আজমলৰ বহুবিবাহ নিষিদ্ধকৰণক লৈ অব্যাহত মিশ্ৰিত প্ৰতিক্ৰিয়া আগন্তুক বৰ্ষৰ পৰাই ৰাজ্যত নিষিদ্ধ হ'ব বহুবিবাহ এই ক্ষেত্ৰত প্ৰয়োজনীয় পদক্ষেপ গ্ৰহণৰ বাবে বদ্ধপৰিকৰ ৰাজ্য চৰকাৰ আৰু ইয়াৰ বাবে ইতিপূৰ্বে কৰা ঘোষণা অনুসৰি আগন্তুক চৌব্বিছ ঘণ্টাৰ ভিতৰতে গঠন কৰা হ'ব বিশেষজ্ঞ কমিটি যি কমিটিয়ে তিনি মাহৰ ভিতৰত বহুবিবাহ নিষিদ্ধকৰণৰ আইন প্ৰণয়নৰ বাবে দাখিল কৰিব প্ৰয়োজনীয় প্ৰতিবেদন বহুবিবাহ নিষিদ্ধকৰণক লৈ ৰাজ্যব্যাপী মিশ্ৰিত প্ৰতিক্ৰিয়া অব্যাহত থকাৰ সময়তেই এই ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বহুবিবাহ বন্ধৰ ওপৰত আমি আজি গধূলি বা ৰাতিপুৱা কমিটিখন গঠন কৰি দিম কমিটিখনে তিনি মাহৰ ভিতৰত আমাক ৰিপৰ্ট দিব আৰু ৰিপৰ্ট দিলে মই ভাবোঁ যে বিফৰ 2024 আমি এই কামটো কৰিব পাৰিম এই ঘোষণা অনুসৰিয়ে যদি 2024ৰ পূৰ্বেই ৰাজ্যত বহুবিবাহ নিষিদ্ধকৰণ আইন বলবৎ হয় তেন্তে এই ক্ষেত্ৰত দেশৰ ভিতৰতে প্ৰথম হ'ব অসম আৰু এনেবোৰ কাৰণতেই ৰাজ্য চৰকাৰৰ এই ঐতিহাসিক সিদ্ধান্তক আদৰণি বিৰোধী কংগ্ৰেছৰ বহুবিবাহ এটা বিয়া দুটা বিয়া কৰিলে তিনিটা বিয়া কৰালে কিমান অশান্তি আহে কিমান ঘৰ ধ্বংস হৈ গৈ আছে গতিকে বহুবিবাহ বিৰোধী এখন আইন যেতিয়া আহিব তাক সমৰ্থন জনাম মই একেবাৰে স্পষ্ট যে এখন আইন হ'ব লাগে যি আইনে অসমৰ সকলো মানুহকে সামৰি ল'ব বহুবিবাহ বিৰোধী এখন আইন অসমৰ ক্ষেত্ৰত যদি হয় তাক মই সমৰ্থন জনাম আৰু অসমৰ পৰা বহুবিবাহ বন্ধ হোৱাটো মই ব্যক্তিগতভাৱে বিচাৰোঁ কিন্তু এই ক্ষেত্ৰত এখুব চৰা এআইইউডিএফ বহুবিবাহ নিষিদ্ধকৰণৰ বাবে ৰাজ্য চৰকাৰে গ্ৰহণ কৰা পদক্ষেপক প্ৰত্যাহ্বান জনাই এআইইউডিএফৰ সভাপতি বদৰুদ্দিন আজমলৰ দাবী চাৰিগৰাকীকৈ মহিলাক বিয়া পতাৰ অনুমতি আছে ইয়াকে লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিক্ৰিয়া মোৰ কামত সমৰ্থন কৰিলে মানুহে কিয় ভোট দিব আজমলক বদৰুদ্দিন আজমলে মোক কিয় সমৰ্থন কৰিব তেওঁতো বিৰোধী মই শাসক গতিকে মোৰ কামত যদি তেওঁ সমৰ্থন কৰে তেতিয়া মানুহে তেওঁক কিয় ভোট দিব কাজেই বহুবিবাহ নিষিদ্ধকৰণ প্ৰসংগই যে অনাগত দিনত ৰাজ্যৰ ৰাজনীতি উত্তাল কৰি ৰাখিব সেয়া প্ৰায় নিশ্চিত গোলকগঞ্জৰ পৰা হৰে কৃষ্ণ বেপাৰী আৰু ভিডিঅ' জাৰ্ণেলিষ্ট পংকজ বৰাৰ সৈতে ঋষিৰাজ বৰুৱাৰ সহযোগত ব্যুৰ' ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।